সেইদিনা এটা ভিডিঅ' আপলোড কৰিছিলোঁ সেই ভিডিঅ'টোত কোৱাছিলে যে কিমান ঘণ্টা পঢ়িলে ৰিজাল্ট ভাল হ'ব কেনেকৈ পঢ়িব লাগিব যে ৰিজাল্ট ভাল কৰিবলৈ হ'লে কিমান ঘণ্টা পঢ়াৰ দৰকাৰ আছে গতিকে সেই ভিডিঅ'টোৰ কমেণ্টত বহুত ছাত্ৰ ছাত্ৰীয়ে কৈছে যে ছাৰ আমাক এখন ষ্টাডি ৰুটিন বনাই দিয়ে কেনেকৈ ষ্টাডি ৰুটিন বনালে ভাল হয় আজি আমালোক এই ভিডিঅ'টোত এইবোৰ কথালৈ আলোচনা কৰিম ষ্টাডি ৰুটিন সকলোৰে একে হ'ব নোৱাৰে তাৰ কাৰণটো কি ধৰি লওক মোৰ পৰা হয়তো ৰাতিপুৱা দহটাৰ পিছতো কি সকলোৰে মেণ্টেলিটি একেই নহয় সেইকাৰণে তোমাৰ যিটো টাইমত তোমাৰ মাইণ্ড ফ্ৰেছ থাকে আৰু পৰিবলৈ তোমাৰ নিজৰে ইচ্ছা যায় সেই সময়টোতে তোমালোকে ট্ৰাই কৰা আৰু মে বি মই চাজেষ্ট কৰিম কি যে তোমালোকে ৰাতিপুৱা পঢ়িবলৈ চেষ্টা কৰা আৰু দহটাৰ পিছত তোমালোকে নোট কৰাৰ চেষ্টা কৰা দহটাৰ বজাত দহটাৰ পিছত যেতিয়া নোট কৰিবা তেতিয়া সেই নটৰ লগে লগে তোমাৰ মুখস্থ হৈ যাব কাৰণ দহটাৰ পিছত একেবাৰে চাৰিওফালে নিস্তব্টো থাকিব কোনেও কথা নাথাকিব সেইকাৰণে সেই সময়টো তোমাৰ নোট কৰাৰ দৰকাৰ আছে আৰু যদিও তোমালোকে মুখস্থ কৰা মুকস্ত কৰাৰ পিছত যদি তোমালোকে লিখা হাণ্ড্ৰেড পাৰ্চেণ্ট গেৰাণ্টি দিম সেইটো কেতিয়াও নাপাহৰিবা একে হব নোৱাৰে তাৰ কাৰণটো মই আগতে কৈছিলো যে সকলোৰে মেণ্টেলিটিটো একে নহয় আৰু ছাত্ৰ ছাত্ৰী কল মই তোমালোকৰ কাৰণে এটা হেল্পিং গ্ৰুপ টু থাউজেণ্ড টুৱেণ্টি চিক্সৰ এটা এইচ এছ টু থাউজেণ্ড টুৱেণ্টি চিক্সৰ এটা হেল্পিং গ্ৰুপ ক্ৰিয়েট কৰি দিছো সেই গ্ৰুপ্ত ইম্পৰ্টেণ্ট বিলাক দিয়া হ'ব আৰু এছামিছ আৰু ইংৰাজীটো দিয়া হ'ব আৰু বাকী যিকেইটা চাবজেক্ট আছে মোৰ তাত নোট পাবা এছামিছ ইংৰাজী পলিটিকেল চাইন্স জিঅগ্ৰাফী এণ্ড ইকনমিক্স এই তিনিটা চাবজেক্ট এছামিজ আৰু ইংৰাজী বাদ দি এই তিনিটা চাবজেক্টৰ নোট তোমাৰ ক্ৰয় কৰিব লাগিব বা মোৰ পৰা বাই কৰিব লাগিব আৰু যি এছামিজ আৰু ইংৰাজী থাকে সেই এছামিজ আৰু ইংৰাজীৰ ইম্পৰ্টেণ্ট ক্লাছ সেই চেপ্তাৰটোৰ গোটেইকেইটা কুৱেশ্যনৰ পিডিএফ সেই গ্ৰুপটো দিয়া হৈ আছে গতিকে তোমালোকে যদি জইন হোৱা নাই জইন হোৱা লোৱা মই হাণ্ড্ৰেড পাৰ্চেণ্ট গেৰাণ্টি দিম মই যিবোৰ কুৱেশ্যন এনচাৰ দিম সেইবোৰ কুৱেশ্যন আনচাৰ পৰীক্ষাত আহিব লাগিব এনচাৰটো নাহে কুৱেশ্যনহে আহিব ঠিক আছে গতিকে ছাত্ৰ ছাত্ৰীক তোমালোকৰ ডিছক্ৰিপশ্যন বক্সত গ্ৰুপটো লিংক দি আছে তোমালোকে জইন কৰি লোৱা আৰু কথা হ'ল ষ্টাডি ৰুটিন কেনেকৈ বনাব লাগে তোমালোকক মই অলপ আইডিয়া দি আছো তোমাৰ যি সময়টোত পঢ়া ভাল লাগে যিটো ইণ্টাৰেষ্টিং চাবজেক্টটো লোৱা চাৰিওফালে যিবোৰ বৰিং চাবজেক্ট আছে মানে সেই চাবজেক্টটো তোমাৰ পঢ়িব মন নাযায় ধৰি লোৱা ইংৰাজীয়ে বা ইকনমিক্স ইকনমিক্সৰ বহুত ছাত্ৰ ছাত্ৰীৰ বৰিং ছাবজেক্ট আছে আৰু কেতবোৰ ছাত্ৰ ছাত্ৰীৰ ইণ্টাৰেষ্টিং চাবজেক্ট আছে গতিকে ইণ্টাৰেষ্টিং চাবজেক্ট যিটো আছে সেই চাবজেক্টটো তোমালোকে যেতিয়া তোমাৰ মন চাই তেতিয়া পৰি ল'বা আৰু যেতিয়া তোমাৰ ইণ্টাৰেষ্টিং চাবজেক্ট যিবোৰ নহয় সেইবোৰৰ লিষ্ট এটা বেলেগ কৰিবা আৰু এনেকৈয়ে বনাব পাৰা ধৰি লোৱা তোমাৰ ইণ্টাৰেষ্টিং চাবজেক্ট পলিটিকেল হয় এই পলিটিকেল আধা ঘণ্টা পৰিবা সেই সময়টোতে মানে যিটো ইণ্টাৰেষ্টিং টাইম তোমাৰ সেই টাইমতে তোমাৰ যিটো বৰিং চাবজেক্ট আছে ধৰি লোৱা মেটে হওক বা ইকনমিক্সে হওক যি চাবজেক্টটো আছে তাৰ লগত মিলাই পৰিবা তাৰ কাৰণে